এক জানুৱাৰী নহলেও বছৰটোৰ প্ৰথম মাহতে প্ৰথম সপ্তাহতে গোৱালপাৰা জিলাৰ ধনুভাঙাত সংঘটিত হ'ল এক পথ দুৰ্ঘটনা আৰু নিহত হ'বলগীয়া হ'ল এগৰাকী বৃদ্ধা। নমস্কাৰ, সকলোকে স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ। আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আনিছোঁ এটা দুৰ্ঘটনাকেন্দ্ৰিক খবৰ। ইতিমধ্যে আপোনালোকে সকলোৱে অৱগত যে 31 ডিচেম্বৰ আৰু 1 জানুৱাৰী যাতে কোনো ধৰণৰ পথ দুৰ্ঘটনা সংঘটিত নহয় তাৰ বাবে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিহিত ব্যৱস্থা গ্ৰহণ কৰা হৈছিল আৰু মুখ্যমন্ত্ৰীয়ে দেখা সেই সপোনক বাস্তৱ কৰাৰ ক্ষেত্ৰত দিনে নিশাই ৰাজপথত নামি পৰিছিল পৰিবহণ বিভাগৰ সমান্তৰালকৈ আৰক্ষী বিভাগ। অৱশ্যে এই ক্ষেত্ৰত কিছু সফল হোৱা পৰিলক্ষিত হ'ল, কিন্তু 1 জানুৱাৰীত নহ'লেও এতিয়া দেখিবলৈ পোৱা গ'ল গোৱালপাৰা জিলাৰ ধূপধাৰা আৰক্ষী থানাৰ অন্তৰ্গত ধনুভাঙাৰ মাদাঙত সংঘটিত হ'ল 3 জানুৱাৰীত এক পথ দুৰ্ঘটনা আৰু এখন টেম্পো আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে। টেম্পো আৰু মেজিক বাহনৰ মাজত হোৱা এই সংঘৰ্ষৰ ফলত এগৰাকী বৃদ্ধা নিহত হ'বলগীয়া হোৱাৰ এক শোকাৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। আৰু জানিব পৰা মতে এই টেম্পোখনতে চালকসহ 3গৰাকীকৈ যাত্ৰী ধনুভাঙাৰ সমবায়ৰ পৰা চাউলৈ মাদাঙৰ দিশে গৈ থকা অৱস্থাতে মাদাং দিশৰ পৰা অৰ্থাৎ বিপৰীত দিশৰ পৰা অহা এখন মেজিক বাহনে এই টেম্পোখনত খুন্দিয়ায় আৰু যাৰ পৰিপ্ৰেক্ষিতত এই পথ দুৰ্ঘটনা সংঘটিত হয়। আৰু পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে মেজিক বাহনখনৰ পৰা চালকসহ আটাইকেইগৰাকী ছিটিকি যায় পৰে বুলি অন্য স্থানত পৰে বুলি জানিব পৰা গৈছে। আৰু তাৰপিছতেই সেই মেজিক বাহনখনতে চালকে টেম্পোখনৰ চালকসহ আন 3গৰাকী যাত্ৰীক ততাতৈয়াকৈ ৰংজুলিস্থিত চিকিৎসালয়লৈ লৈ যায় আৰু চিকিৎসাৰ ব্যৱস্থা কৰায়। কিন্তু তাৰপিছতে টেম্পো যি মেজিক বাহন আছে মেজিক বাহনখন পলায়ন কৰে বুলি জানিব পৰা গৈছে। আৰু এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে কিছু সময়ৰ পিছতে ইয়াৰ বৃদ্ধাগৰাকীৰ মৃত্যু হয় বুলি জানিব পৰা গৈছে। আৰু মৃত্যু হোৱা বৃদ্ধাগৰাকীৰ নাম নহিনী চাংমা বুলি জানিব পৰা গৈছে। অটোখনটো গাত কিবা চাউল সমবায়ৰ চাউলটা লৈ আহি লৈ যায় আছিল। ক'ত যায় আছিল? এই নোৱাপাৰাত চিচাজোৰাত আমাৰ গাঁৱতে। তাৰপাছত সেই আমাৰ ডাঙৰ বুইনীও তাতে আছিল বোলে। তেতিয়া হেৰা মেজিখন আমাৰ ফালে হেৰা কিবা শিৱ মন্দিৰ না কিবা ক'ৰ পৰা আহিল বোলে, আহি কিনি এতিয়া থাক ৰাখাল বোলে। খুন্দা লাগিছিল। তাৰপাছত এতিয়া মা ডাঙৰ হৈছে, সেই মেইন ৰাস্তাটো নহয়। তাৰপিছত কি হ'ল? তারপর হীরা একজন দায় বাহির দুলা দুলাই ফেলা নিচিনা হল বলে সেংরা একজন, আর মোর সুর বইনী আছে, মোর অলপ ডাঙর বইনীর তার বেটাটা ইয়াতে ফুটা খাল আর তারও বেওয়া চল বলে বেহল বেওয়া চল আর বাইও তিতিয়া এক্সিডেন্ট হওয়ারে তো মরা নাছিল বলে হসপিটালত সিখান যাই এক্সিডেন্ট করিল, সি মানুষে তার নিজের গাড়িতে লইখিনি হসপিটালত নিয়ে হেনা তাই বলাই গেছে। এক্সিডেন্ট কৰাৰ পিছত সেই মানুহজনে লৈ গৈছিল আপোনাৰ হস্পিটেলত লাগি লৈ গৈছে বোলে সিখন গাড়ীতে। তাৰপিছত সেই বায়ো মৰা নাছিল বোলে তেতিয়া, কিন্তু বেহচ হৈছে আৰু সি। কি নাম আপোনাৰ বাইৰ? নহিনী দি চাংমা। হা? নহিনী। নহিনী চাংমা। হস্পিটেলত ঢুকাইছে মানে তেওঁ? হস্পিটেলত যাইখিনি 5 মিনিট 10 মিনিট আছে বোলে তাতে। আমিও সোনকালে তো খবর পাওয়া নাছিল, বেলেগ মানুষে স্কুটি লইখিনি যাইখিনি আমাক খবর দিল।